নমস্কাৰ প্ৰিয় বন্ধু, আপোনাক আমাৰ নতুন ভিডিঅ' এটাত পুনৰ স্বাগতম জনাইছোঁ। আহক আজি আমি জানি লওঁ এই ভিডিঅ'টোত কি কি বস্তু দান কৰিলে বা কাৰোবাক দিলে আমাৰ ঘৰত অশান্তি হয়। নিজৰ ঘৰত ব্যৱহাৰ কৰা ঝাৰু কেতিয়াও আনক দিব নালাগে, যিহেতু ঝাৰুত লক্ষ্মীদেৱী বাস কৰা বুলি কোৱা হয়। ঝাৰু আনক দিলে লক্ষ্মীদেৱী অসন্তুষ্ট হয়। আপোনাৰ ঘৰত যদি ষ্টীলৰ বাচন বৰ্তন আছে তেনে সেই বাচন বৰ্তন কাকো দান নিদিব। আনকি কোনো ধৰ্মগ্ৰন্থতো ষ্টীলৰ বৰ্তন দান দিয়াৰ উল্লেখ নাই, গতিকে ষ্টীলৰ বৰ্তন কাকো দান নকৰিব। ঘৰৰ ৰৈ যোৱা খাদ্য কেতিয়াও কাকো দান নিদিব, আৰু যদি কাৰোবাক নিজৰ খাদ্য দান দিব খোজে নতুনকৈ বনাই সেই খাদ্য দান কৰিব। আপুনি ব্যৱহাৰ কৰা পুৰণা কাপোৰো কাকো দান নিদিব, আৰু যদি সঁচা কাৰোবাক কাপোৰ কানি দান দিব খোজে তেনেহ'লে নতুন কাপোৰ কিনি দিব। অন্তিমটো বস্তু হৈছে প্লাষ্টিকৰ বাচন বৰ্তন। জ্যোতিষশাস্ত্ৰ বা বাস্তুশাস্ত্ৰ মতে আনকেইটা বস্তুৰ দৰে প্লাষ্টিকৰ বস্তুও আমি কাকো দান কৰিব নালাগে। যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।